संदीप महेश्वरी नामे जार परिचय। इसने छोड़ दिया तो हम रो रहे हैं उसकी वजह से, उसने मुझे छोड़ दिया। आप क्यों रो रहे हो? क्या आपको उससे बेटर कोई नहीं मिल सकती है? हाँ, मुझे उससे बेटर कोई नहीं मिल सकती है। आप इतने गए गुजरे हो, अगर इतने गए गुजरे हो तो उस लड़की की जगह मैं होता तो मैं भी आपको छोड़ देता। There is no reason to be sad in this world. মহেশ্বৰীয়ে এক বছৰত কৰে কোটি টকা উপাৰ্জন, কিন্তু ইউটিউবৰ জৰিয়তে নহয়। ক'ৰ পৰা কৰে মহেশ্বৰীয়ে এই টকা উপাৰ্জন? নিসংগ মানুহক সংগ দিয়া, হাজাৰজনক জীয়াই থকাৰ প্ৰেৰণা দিয়া, সফলতাৰ শিখৰত আগুৱাই যাবলৈ উৎসাহিত কৰা, নানা সমস্যা সমাধানৰ জৰিয়া হিচাপে পৰিচিত পাব্লিক স্পিকাৰ, যুৱ প্ৰজন্মৰ প্ৰেৰণা এইজনী সন্দীপ মহেশ্বৰী। সন্দীপ মহেশ্বৰীয়ে বছৰত কৰে কোটি টকা উপাৰ্জন, কিন্তু এই উপাৰ্জন তেখেতৰ ইউটিউবৰ জৰিয়তে নহয়। মহেশ্বৰীৰ ইউটিউব চেনেলত মিলিয়ন ফলোৱাৰ্ছ থকাৰ পাছতো কিন্তু মনিটাইজেশ্যন কৰা নাই চেনেলটো। অৰ্থাৎ এক টকাও উপাৰ্জন নকৰে ইউটিউব চেনেলৰ পৰা। সঁচাই শুনিলে আচৰিত যে লাগে এই কথাষাৰ, কিয়নো যি সময়ত একাংশই ইউটিউবাৰ হোৱাৰ সপোন দেখে পইচা উপাৰ্জনৰ বাবে, সেই সময়ত মিলিয়ন ফলোৱাৰ্ছ থকাৰ পাছতো এক টকাও উপাৰ্জন নকৰে সন্দীপ মহেশ্বৰীয়ে। কিন্তু এইজন ইউটিউবাৰে ক'ৰ পৰা কোটি টকা উপাৰ্জন কৰে সেয়া নিশ্চয় সকলোৰে প্ৰশ্ন হৈ পৰিছে। সন্দীপ মহেশ্বৰীৰ এটা নিজা কোম্পানী আছে যাৰ নাম ইমেজ বজাৰ .in, আৰু এই কোম্পানীৰ যোগেদি মাহত 30-35 লাখ আৰু বছৰত 3-4 কোটি উপাৰ্জন কৰে মহেশ্বৰীয়ে।